নমস্কাৰ বন্ধুসকল, বিন্দাছ নিউজলৈ আপোনালোকক পুনৰবাৰ স্বাগতম জনাইছোঁ আৰু আশা কৰিছোঁ সকলোৱে ভালে আছে। আৰু বন্ধুসকল, খুবেই গুড নিউজ এটা লৈ আহিছোঁ আপোনালোকৰ মাজলৈ। যিহেতু আমাৰ মাননীয় DGP মহোদয়ে কৈছে আৰু যিহেতু নতুন পদ ওলাব আৰু যিহেতু নতুন পদ ওলাব জেইলৰ দ্বাৰৰ কাৰণে অতি সোনকালে, আৰু তেওঁ যিহেতু কৈছে আৰু তেওঁৰ মই ভিডিঅ' ক্লিপটো আপোনালোকক দেখুৱাম। আৰু ভিডিঅ'টো ক্লিপ চোৱাৰ আগত আপুনি যদিহে আমাৰ চেনেলত প্ৰথমবাৰলৈকে ভিডিঅ' চাই আছে তেনেহ'লে চেনেলটি ছাবস্ক্রাইব কৰি থ'ব আৰু বেল আইকনটো প্ৰেছ কৰি অল কৰি থৈ দিব। আৰু বন্ধুসকল, ভিডিঅ' ক্লিপটো আপোনালোকক দেখুৱাই দিছোঁ, চাই লওক। অগ্নিবীৰৰ ট্ৰেইনিং চলি আছে, অগ্নিবীৰৰ কাৰণে পৰীক্ষা। ইয়াত অকল টিংখঙৰে বুলি নহয়, ৰাজগড়ৰে নহয়, মৰাণ বা নাহৰকটীয়া ওচৰ অঞ্চলৰ বহুতো ল'ৰা ছোৱালী আহিছে। ইয়ালৈ সকলো জনগোষ্ঠীৰ ল'ৰা ছোৱালীবোৰ গোট খাইছে। এতিয়া প্ৰায় 500 অতিথিৰে আৰম্ভ কৰিছে বোলে, এতিয়া 300 কিমানটা আছে আৰু ৰেগুলাৰ আহে, মানে 20 কিলোমিটাৰ 15 কিলোমিটাৰৰ পৰা ডেইলি আহি পেলাই তেওঁলোকে ৰাতিপুৱা এবাৰ আবেলি এবাৰ আহে। বিমল বৰা মন্ত্ৰী ডাঙৰীয়াৰ তেখেতৰ যিটো ইনিচিয়েটিভত আৰ্মীয়ে যিটো কৰিছে, বৰ শলাগিবলগীয়া। এটা পৰিৱেশ সৃষ্টি হৈছে, মানে ৰাষ্ট্ৰভাৱাপন্ন হৈছেতো সেইটো বাদেই, তাৰোপৰি এই ল'ৰা ছোৱালীবোৰ বঢ়িয়া চান্স হ'বগৈ। তাহাঁতি ফিট দেখিছোঁ, ছোৱালী কিছুমানৰ মই অকণমান এনেমিক আছে যেন লাগিছে অলপ, বাকী ল'ৰাবোৰ বা ছোৱালীবোৰো চলি ছোৱালীও আছে আৰু ৰাতিপুৱা দৌৰে। গতিকে এইটোত কষ্ট কৰি থাকিলে ভৱিষ্যতে অন্য পৰীক্ষাৰ কাৰণে আমি সফল হ'ব পাৰিব, মানে এতিয়া SSB, BSF, CF বা CRP এনেকুৱা CAPFবিলাকত যিমানখিনি পোষ্ট ওলাই থাকে এনেতে আমাৰ ল'ৰা ছোৱালীয়ে গমেই নাপায়। কিন্তু ইয়াত এবাৰ কৰিলে, ধৰি লওক ইয়াত এইবাৰ অগ্নিবীৰত ছাকচিড যদি নকৰেও অন্য এটাত কৰিব ছাকচিড, খালি প্ৰেক্টিছটো ইয়াতে খালি জাৰি ৰাখিব লাগে আৰু বাকীবিলাকতো হ'ব লাগে, অন্য জেগাতো এইটো চলিব লাগে। আমি অসম পুলিচে ইতিমধ্যে কৰাইছোঁ, আমি BTAD কৰাইছোঁ বা তিনিচুকীয়াত কৰাইছিলোঁ, আমি বেলেগ বেলেগ জেগাত কৰাইছিলোঁ আৰু ইয়াৰ অপূৰ্ব আমি সফলতা দেখিছোঁ। তাৰমানে পুলিচত এবাৰ যিবোৰে পাইছে, কাৰণ ইয়াত বেইমানীৰ স্কোপ নাই, যিটো কৰিছে সেইটোৱে কৰিছে। গতিকে আমি যিটো ট্ৰেইনিং দিছিলোঁ CAPFৰ পৰা, মানে আমি বিশেষকৈ CRP, BSF এওঁলোকৰ থ্ৰুৱেদি কৰিছিলোঁ বা আৰ্মিৰ থ্ৰুৱেদি কৰিছিলোঁ, ট্ৰেইনিং দিয়াইছিলোঁ বেলেগ বেলেগ জেগাত চিভিলিয়ান ল'ৰাক, যে তহঁতি পালে পা, নিজৰ জোৰটো খালি বহা সেইবুলি, আৰু তাত ভাল সফল হৈছে সিহঁতি। গতিকে ইয়াতো নিশ্চয় হ'ব, আৰু যদি নহয় আৰু পৰীক্ষা আহি থাকিব, তাত পাব। গতিকে আমাৰ পুলিচৰ মই চিয়'ৰ নহয় আমি ইমিডিয়েট কিমান ল'ম, কিন্তু হেৰিয়ৰ আহি আছে, জেইলছ আমুক তামুক।